আপোনালোকে জানে যে অসমকে আদি কৰি গোটেই ভাৰতবৰ্ষ বিগত কিছুদিন ধৰি লকডাউন চলি আছে গতিকে এইখিনি সময়ত ছাত্ৰ-ছাত্ৰীসকলৰ বৃহৎ পৰিমাণৰ ক্ষতি গ্ৰস্ত হৈছে গতিকে এই ক্ষতিগ্ৰস্তৰ হাৰ কমিব যদি আপুনি মই বনোৱা এই ভিডিঅ'বিলাক আপোনাৰ ওচৰতে থকা লৰা-ছোৱালীখিনিক যদি ফৰৱাৰ্ড কৰে গতিকে আপুনি আমাৰ এই ভিডিঅ' পালে আপুনি নিশ্চয় শ্বেয়াৰ কৰিব লাইক কৰিব লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব যি ত্ৰিভুজ নামৰ পাঠ দশম শ্ৰেণীৰ ত্ৰিভুজ নামৰ পাঠৰ সাত নম্বৰ উদাহৰণটো এতিয়া কৰিম মোৰ এজন ছাত্ৰই মোলৈ হোৱাটছএপত মেছেজ দিছে যে সাত নম্বৰ অংকৰ যি সাত নম্বৰ উদাহৰণ সেইটো কৰি দিব লাগে গতিকে এই সাত নম্বৰ অংকটোত আছে কি আপুনি অলপ চাই লওক প্ৰথমতে পেজ নম্বৰ হ'ল 174 অংকটো পঢ়ি যদি আপুনি অংকন কৰিব যদি খোজে প্ৰথম কথা হ'ল এইটো যে আপুনি অংকটো পাব যেতিয়া এই অংকৰ ভিতৰত যি ডায়েগ্ৰামটো আছে চিত্ৰটো আছে সেইটো যদি আপুনি আঁকিব পাৰে আৰু সেই চিত্ৰটো আঁকিব পাৰিব কমেও অংকটো তিনিবাৰ পঢ়ি ল'ব ছাত্ৰ ছাত্ৰীসকলক কৈছো এটা অংক গভীৰভাৱে মনৰ পৰা গভীৰভাৱে গোটেই চিন্তা ভাৱনা বাদ দি পৃথিৱীত যিমান কল্পনা আছে এইবিলাক দুই তিন মিনিটৰ বাবে হলেও আঁতৰাই দি এই অংকটো অতি কমেও তিনিবাৰ পঢ়িব লাগিব তিনিবাৰ পঢ়াৰ লগে লগে অংকটোত কি কৈছে এইটো আমি বুজিবলৈ পাম গতিকে অংকটোত কৈছে কি এটা লাইটৰ পোষ্ট কোৱাৰ লগে লগে আমি লাইটৰ পোষ্ট এটা আঁকি ললো যেনিবা এ বি নাম দি দিলো লগে লগ লাইটৰ পোষ্ট এ বি নাম দিলো মই নাম দিলো এতিয়া কৈছে কি এই লাইটৰ পোষ্টৰ গুৰিৰ পৰা ছোৱালী এজনী আহি আছে এইখিনি আহি ইয়াত আহি ছোৱালীজনী থিয় হল ছোৱালীজনীৰ উচ্চতা আছে ধৰা হওক ছোৱালীজনী চি ডি ছোৱালীজনী চি ডি এইটো হল ছোৱালীজনীৰ উচ্চতা এতিয়া ইয়াতে আছে লাইট লাইট আছে ইয়াতে এটা পোহৰৰ এটা উৎস ইয়াতে আছে চৰ্চ এটা আছে ইয়াৰ পৰা পোহৰ নিৰ্গত হৈছে গতিকে ছোৱালীজনী ইয়াতে যদি থিয় হৈছে তাৰ ছাটো পৰিব এইফালে এইপিনে পৰিব ছোৱালীজনীৰ ছা ছাৰ দৈৰ্ঘ্য ওলাব লাগে যেনেকৈ আমি যেনিবা আমি ছা চি ই বুলি লিখিলো গতিকে এইখিনি হল আমাৰ অংকন এতিয়া এই অংকনখিনি কৰাৰ পিছত এনেকুৱা ধৰণৰ অংকন যদি থাকে এইখিনি কৰাৰ পিছত এতিয়া আপুনি লক্ষ্য কৰক যে এইটো কিবা অংক হব পাৰে নেকি এতিয়া গোটেই অংকনটো সম্পূৰ্ণ এটা ৰূপ ধাৰণ কৰিলে ইয়াতে আপুনি লক্ষ্য কৰিছে ইয়াতে দুটা ত্ৰিভুজ হৈছে এটা ত্ৰিভুজ হল আপোনাৰ এ বি ই ত্ৰিভুজ এ বি ই আৰু এটা হল ত্ৰিভুজ চি ডি ই ত্ৰিভুজ চি ডি ই এইখিনিতে কিন্তু দুটা ত্ৰিভুজ আছে গতিকে অংকটোত কি আছে আমি এতিয়া ভিতৰত সোমাইছো ধৰা হল এইটো হল আপোনাৰ খুঁটাটোৰ উচ্চতা মানে লাইটৰ যিটো খুঁটা মই খুঁটা লিখিম কেৱল খুঁটাটোৰ উচ্চতা ইয়াৰ উচ্চতা দিয়া আছে খুঁটাটোৰ 3.6 মিটাৰ বুলি কৈছে ছোৱালীজনী কৈছে 90 চেণ্টিমিটাৰ বুলি কৈছে এতিয়া আমি চেণ্টিমিটাৰত নিলিখো আমি লিখিম 0.9 মিটাৰ এইটো হল 0.9 মিটাৰ এইখিনি ৰাস্তা যে আহিছে ছোৱালীজনীয়ে তাৰ এটা স্পীড দি আছে স্পীড এটা দ্ৰুতি দিছে বোলে কি দিছে 1.2 মিটাৰ পাৰ ছেকেণ্ড স্পীড আহিছে তথাপিও 4 ছেকেণ্ডৰ বাবে আহিছে গতিকে 1.2ৰ লগত এটা 4 পূৰণ কৰি দিওঁ দিয়াৰ লগে লগে 4 × 48 এইটো হব গতিকে এইখিনি হব আপোনাৰ 4.8 মিটাৰ এইটো হব 4.8 মিটাৰ গতিকে আমাৰ গোটেই অংকটো হল এই ধৰণৰ
আমি এতে লিখিম ধরা হল খুঁটাটোর উচ্চতা এ বি, খুঁটাটোর উচ্চতা এ বি, এ বি কিমান 3.6 মিটার, 3.6 মিটার। ছোৱালীজনীৰ উচ্চতা এইটো হল সি ডি, আমি ধৰি লৈছো সি ডি, সি ডি ইকুৱেল টু 0.9 মিটাৰ। ছোৱালীজনীয়ে অতিক্ৰম কৰা দূৰত্ব, ছোৱালীজনীয়ে অতিক্ৰম কৰা দূৰত্ব, যাক আমি এচি বুলি কৈছো, ঠাই নাই ইয়াত, ইয়াত লিখিম দূৰত্ব এচি, এচিৰ ভেলুটো আছে আপোনাৰ 4.8 মিটাৰ। এতিয়া আমাক লাগে কি ছাঁটোৰ দৈৰ্ঘ্য, এইটো ছা, এইখিনি ছাঁৰ দৈৰ্ঘ্য চি ই, এতেকে আমি উলিয়াব লাগে, এতেকে ছাঁৰ দৈৰ্ঘ্য, ছাঁৰ দৈৰ্ঘ্যক আমি কি বুলি কৈছো চি ই ইজ ইকুৱেল টু হোৱাট, এইটো আমি নিৰ্ণয় কৰিব লাগে। গতিকে এইখিনি নিৰ্ণয় হৈ যাব কি চৰ্তত, যিহেতু আমি ইয়াতে দুটা ত্ৰিভুজ পাইছো, এই ত্ৰিভুজ দুটা আমি প্ৰথমতে সদৃশ দেখুৱাম, প্ৰথমতে আমি সদৃশ দেখুৱাম, তাৰপিছত আমি কি কৰিম, যেতিয়া ত্ৰিভুজ দুটা সদৃশ হব তেতিয়া ইয়াৰ সাদৃশ্যতাৰ চৰ্ত আছে, সেই চৰ্তটো আমি ইয়াতে প্ৰয়োগ কৰিম, কৰাৰ লগে লগে উত্তৰটো আহি যাব। গতিকে আপুনি এই ভিডিঅটো অকণমানো স্কিপ নকৰাকৈ আপুনি গোটেইটো ভিডিঅ' আপুনি চাওক যদি সম্পূৰ্ণকৈ বুজিব খোজে। এতিয়া আমি লিখিম যি দুটা ত্ৰিভুজৰ কথা উল্লেখ আছে, এতিয়া ত্ৰিভুজ এ বি ই, এ বি ই মই এইফালৰ পৰা ধৰিছো, আৰু ত্ৰিভুজ চি ডি ইৰ পৰা, এই যে দুটা ত্ৰিভুজ আছে, আমি এই দুটা ত্ৰিভুজত কি মিল আছে, তো প্ৰথম কথা হল এইটো লম্ব, গতিকে 90 ডিগ্ৰী, ছোৱালীজনীও লম্বভাৱে থিয় আছে 90 ডিগ্ৰী। ফাৰ্ষ্ট অফ অল মই লিখিম এংগল এ ইজ ইকুৱেল টু এংগল চি ইজ ইকুৱেল টু 90 ডিগ্ৰী। ছেকেণ্ডত মই লিখিম এই ই কোণটো যে দেখিছে আপোনালোকে, ই কোণ, এই ই নামৰ কোণটো এ বি ই ইয়াতো আছে, চি ডি ই ইয়াতো আছে, তেনেকুৱা এংগলক কোৱা হয় কমন এংগল, এংগল ই ইজ ইকুৱেল টু এংগল ই। যদি আপুনি চৰ্তটো লিখিব খোজে কিয় সমান, ইয়াৰ কাৰণ হল সাধাৰণ, সাধাৰণ কোণ, এইটো আপুনি লিখি দিয়ক সাধাৰণ কোণ বুলি। এতিয়া এই চৰ্তটো হল এতেকে এ এ সাদৃশ্য চৰ্তমতে, কি চৰ্তমতে, এ কোণ আছে দুইটাই, সাদৃশ্য চৰ্তমতে ত্ৰিভুজ এ বি ই চিমিলাৰ টু, সদৃশ কাৰ সৈতে, এইটোৰ সৈতে, ত্ৰিভুজ চি ডি ই, এইটো হল আমাৰ, আমাৰ অলৰেডি ত্ৰিভুজ দুটা সদৃশ হৈ গল। এতিয়া যিহেতুকে ত্ৰিভুজ দুটা সদৃশ হৈছে, তেতিয়াহলে আমি ইয়াৰ যি উপপাদ্য আছে সেইটো আমি প্ৰয়োগ কৰিম। এতিয়া যিহেতু ত্ৰিভুজ দুটা সদৃশ হৈছে, ইয়াতে সদৃশ হৈছে, তেতিয়াহলে দেন তেন্তে আমি লিখিব পাৰো, আমিতো ইচ্ছা কৰিলে সদৃশ হলে ইয়াৰ অনুপাতবিলাক তিনিওটা বাহুৰ অনুপাত সমান হব, আমি গোটেইখিনি নিলিখো, আমি এইটো লিখিম প্ৰথমতে, ইয়াৰ এ বি, ইয়াৰ এ বিৰ লগত ইয়াৰ চি ডি অনুপাত, ইয়াৰ এ ই যদি আমি লওঁ, এ ই বাহু যদি লওঁ, এ বি ইৰ ডাঙৰ বাহু এইটো লৈছো এ ই, ইয়াৰ হব চি ই, জাষ্ট এইখিনি ললেই হব, এইটো হল আমাৰ উপপাদ্য মতে, এইটো মই কিয় লিখিছো, উপপাদ্য আমাক কৈছে এইটো।
যে যদি দুটা ত্রিভুজ কি হয় সদৃশ হয় তেন্তে হিহতৰ অনুৰূপ বাহুৰ যি অনুপাত হ'ব সেই অনুপাত বিলাক সমান হ'ব গতিকে আমি লিখি ললো এতিয়া আমি কি কৰিম ইমপ্লাইজ দিম ইমপ্লাইজ এবিৰ মান দিয়া আছে 3.6 সিডি সিডি দিয়া আছে 0.9 দিয়া আছে লিখি দিলো ইজ ইকুৱেল টু এ ই ইয়াৰ পৰা ই লাগে আমাক এ ই মানে গোটেইখিনি দিয়া নাই ভাঙি ভাঙি লিখিম এ চি যোগ সি ই এনেকৈ মই ভাঙি লিখিম এ চি যোগ সি ই মই এইদৰে লিখি দিম এই গোটেই এ ইক মই এনেকৈ লিখিলো ডিভাইডেড বাই সি ই মই লিখি দিলো সি ই নেক্সট লাইন এইটো চাৰি হ'ব ডাইৰেক্ট আমি চাৰি লিখি দিওঁ ন যাব ছত্ৰিশত চাৰিবাৰ ইয়াতে কি হ'ব 4.8 যিখিনি এচিৰ মান আছে দি দিয়ক যোগ সি ই সি ইৰ ভেলু নাই গতিকে যেনেকুৱা আছে ঠিক সেইদৰে বহাই দিব লাগিব সি ই এতিয়া আমি কৰিম ক্ৰছ মাল্টিপ্লিকেশ্যন বা বজ্ৰপূৰণ বোলা এটা পূৰণ আছে এই বজ্ৰপূৰণ কৰিম আমি এনেকুৱা বজ্ৰপূৰণ কৰিম চাৰি পূৰণ সি ই এইফালে হ'ব ইয়াৰ তলত এক আছে 4.8 প্লাস ইয়াৰ তলত এক আছে এটা তাৰমানে এক সি ই গুণ সি ই ইমপ্লাইজ দি দিওঁ এই সি টো এইফালে আনিলে হ'ল চাৰিটাৰ পৰা এটা গুচি গ'ল তিনিটা সি ই ইজ ইকুৱেল টু 4.8 এতিয়া আমাক লাগে মাত্ৰ সি ই তিনি যাব ইয়াৰ ভিতৰত হৰণ যাব তিনি যাব 48ত 16 বাৰ 16 বাৰ দশমিক এটা দি দিয়ক গতিকে সি ই এই সি আৰু ইৰ ভেলুটো ওলাই গৈছে 1.6 এতিয়া আমাৰ অংক শেষ এতিয়া আমি কেৱল লিখি দিম এতেকে নিৰ্ণয় নিৰ্ণয় ছাৰ দৈৰ্ঘ ছাৰ দৈৰ্ঘ 1.6 মিটাৰ 1.6 মিটাৰ গতিকে গোটেই অংকটো এনেকুৱা যে আপুনি যদি ইয়াৰ ডায়াগ্ৰামটো যদি বুজি পায় ডায়াগ্ৰামটো চিত্ৰটো এইখিনি যদি বুজি পায় গতিকে অংকটো আপুনি কৰিব পাৰিব যেনেকৈ আছে যে ছোৱালীজনীৰ কথা কৈছে আমি ছোৱালীজনী চি ডি লৈছো লাইটৰ যিটো পোষ্ট আমি এ বি লৈছো মাটিৰ ওপৰতে আছে এইটো ভূমি এইটো হল ভূমি আপোনাৰ এইটো ভূমি এই ভূমিৰ ওপৰত এইটো হল লাইটৰ পোষ্ট এইটো হল ছোৱালীজনীৰ উচ্চতা লাইটৰ পোষ্টৰ গুৰিৰ পৰা ছোৱালীজনী ইমানখিনি আহিছে হিচাপটো দিছিল 1.2 মিটাৰ পাৰ ছেকেণ্ড তাৰো কিমান ছেকেণ্ডত আহিছে 4 ছেকেণ্ড গতিকে আহিছে কিমান আপোনালোকে ভয় নাখাব যে মিটাৰ প্ৰতি ছেকেণ্ড দ্ৰুতিৰ কথা কৈছে এইটো ডাঙৰ কথা নহয় ডাঙৰ কথাটো হল যে 1.2 স্পীডে কিমান ছেকেণ্ডৰ বাবে আহিছে দূৰত্ব কিমান আহিল সেইটোহে মূল কথা 4.8 গতিকে আমি এটা ত্ৰিভুজ পালো দুটা ত্ৰিভুজ পালো আমি দুটা ত্ৰিভুজ পালো এই ত্ৰিভুজ দুটাক আমি সদৃশ দেখুৱালো সদৃশ দেখুৱাৰ পিছত আমি উপপাদ্য ব্যৱহাৰ কৰি এইটো লিখা শিকিলো আৰু অংকটো কৰিলো গতিকে এই ধৰণৰ ভিডিঅ' পাই থাকিবলৈ আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকে জানে যে মই ভিডিঅ'বিলাক এডিটিং কৰিব নোৱাৰো মই সুন্দৰকৈ এইবিলাক বনাব নোৱাৰো মই ডাইৰেক্ট নেচাৰেলি মই জাষ্ট ৰেকৰ্ডিং কৰো আৰু ইউটিউবত আপলোড দিওঁ গতিকে তেনেকুৱা ছাউণ্ড কোৱালিটি বা পিকচাৰ কোৱালিটিত অলপ কি থাকিব পাৰে বেমেজালি থাকিব পাৰে গতিকে সেইখিনি আপোনালোকে ইগনোৰ কৰিব বুলি মই আশা ৰাখিছো ধন্যবাদ।